কঁকালটো মানে এনেকৈ ডাউন ডিস্কটো নাৰ্ভটো চেপি গৈছিলে মানে এল4 প্ৰব্লেম আছিলে আগতে এনেকৈ হৈছে এনেকৈ এতিয়াতো কঁকাল পূৰা চিধা হৈ গৈছে। কি নাম? ছাৰ নমস্কাৰ, মোৰ নাম শ্ৰী বিজয় দেউৰী। ক'ৰ পৰা আহিছে? মই লখিমপুৰ বিহপুৰী। ইয়াতে গুৱাহাটী আহিলে কি অসুবিধাত আহিছিলে? এল4 প্ৰব্লেম আছিলে কঁকালৰ, ডিস্কটো নাৰ্ভটো চেপি গৈছিলে মানে তাৰপিছত অলপমান বেণ্ড হৈ গৈছিলে। তাৰপিছত কঁকালটো এনেকৈ ডাউন এনেকৈ হৈ গৈছিলে তাৰপিছত মানে বৰি এনেকৈ জিং হৈছিলে। ডক্টৰ দেখাইছিলোঁ, তেতিয়া ডক্টৰে কৈছে অপাৰেশ্যন কৰিব লাগিব বুলি কৈছিলে। আৰু আমি ইয়াতে কেইদিন কৰিলোঁ? আজি মোৰ ছাৰ 10 দিন। 10 দিন। হয়। 10 দিনত কি ফলাফল হৈছে? 10 দিনৰ বহুত ফলাফল পাইছোঁ ছাৰ। যেনেকৈ মানে আপোনাৰ 100%তো মানে 99% চব ঠিকেই। খুব এতিয়াতো ফ্ৰী হৈ গৈছে। চিয়'ৰ? চিয়'ৰ। তেনেহ'লে আজি আমি আকৌ এবাৰ ছেশ্যন দি চাওঁ। Lose. ঢিলা। চাওক এতিয়া ঠিক আছে ছাৰ। 100ৰ পৰা পূৰা 100 হৈ গৈছে আৰু কঁকাল চিধা হৈছে। কঁকাল চিধা হৈছে এতিয়া। আগত কেনেকৈ আছিল? আগতে এনেকৈ হৈছে এনেকৈ, এতিয়া চিধা আছে। কিন্তু এতিয়া পূৰা চিধা। খুব ভাল, বহুত ভাল। একো চিন্তা নাই। অ'কে, ঠিক আছে।